আজি চাওক আমাৰ বাৰীত একদম কিমান ধুনীয়া ধুনীয়া ফুল ফুলিছে। কিবা এটা ভাল লাগে এনেকুৱা ধুনীয়া ফুলবোৰ দেখিলে ন। আপোনালোকৰো চাগে ভাল লাগে এনেকৈ ফুল ফুলি থকা দেখিলে। চব ইমান ভাল লাগিছে, মোৰ মনটো খুব ভাল লাগি যায় ৰাতিপুৱা ফুলবোৰ এনেকৈ দেখিলে। আৰু এই গোলাপ ফুলকেইটা চাওক, গোলাপ ফুলৰ কলিকেইটা ইমান ভাল লাগিছে দেখিবলৈ। এই গোলাপ ফুলজোপা মই কিনি আনিছিলোঁ, খুব বেছি কালাৰটো খুব ভাল লাগে মোৰ। এইবিলাক চব আৰু সেইদিনা যে মই এইটো আপোনালোকক ভিডিঅ'টো দেখুৱাইছিলোঁ যে মই পেলনীয়া মানে চাবোনৰ হেৰিৰ পৰা যে যিটো বনাইছিলোঁ চাবোনৰ বাতিটো মানে টাবটো টাবটো তাত চব ফুলবোৰ ইমান ধুনীয়াকৈ ফুলিছে। তাত দুটা বোপা ফুলিছে ফুল, ভাল লাগে ন। হাই ফ্ৰেণ্ডছ, সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি আকৌ এটা নতুন ৰেচিপি ব্লগ লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁহি। আহকচোন আজি কি বনাইছোঁ চাওক। আজি মই বনাবলৈ লৈছোঁ মগু দাইলৰ পকৰি। তাৰ কাৰণে মই 2 কাপমানৰ জোখৰ মগু দাইল প্ৰায় 1 ঘণ্টামান তিয়াই থৈছোঁ। আৰু এতিয়া মই এইখিনি পানীৰ পৰা উঠাই ল'লোঁ আৰু এতিয়া এইখিনি মই পেষ্ট বনাই ল'ম। এতিয়া এইখিনি আমাৰ পেষ্ট বনোৱা হৈ গৈছে। এইখিনি চাওক, মই খুব ফাইন পেষ্ট কৰা নাই, 2-এটা অকণমান গোটা নিচিনা থাকিবলৈ দিছোঁ। আৰু এতিয়া মই ইয়াতে দি দিম, মই এটা আলু ভালদৰে ধুই পিহনাত মিহিকৈ মাৰি লৈছিলোঁ, মই এতিয়া ইয়াতে দি দিম। আৰু লগতে মই দিম টুকুৰা টুকুৰকৈ এটা মই মিডিয়াম চাইজৰ পিঁয়াজ কাটি লৈছিলোঁ, তো মই ইয়াতে দি দিম। আৰু লগতে দিম অকণমান কেঁচা জলকীয়া। আৰু মই এতিয়া ইয়াত মছলা দিম। আৰু এতিয়া মই ইয়াত দিম মিহিকৈ কুটি লোৱা অকণমান নৰসিংহৰ পাত, আৰু লগতে দিম অকণমান ধনিয়া গুড়ি, অকণমান জিৰা গুড়ি, আৰু অকণমান ৰঙৰ কাৰণে কাশ্মীৰী জলকীয়া গুড়ি, আৰু অকণমান বেকিং পাউডাৰ দিম ইয়াত, অকণমান কোমল হ'ব তেতিয়া বস্তুটো, বেছি নিদিওঁ অকণমান দিম। আৰু লগতে দিম সোৱাদ অনুসাৰে নিমখ। আৰু এই আটাইখিনি এতিয়া মই ভালদৰে মিক্স কৰি ল'ম। এতিয়া মই পকৰি ভাজিবৰ বাবে এখন কেৰাহীত তেল দি দিলোঁ। তেলখিনি ইতিমধ্যে গৰম হৈছে। এতিয়া ইয়াত মই এটাকৈ পকৰি দি যাম। পকৰিকেইটা এটা চাইডে সিজি গৈছে, এতিয়া মই আনটো চাইডে লুটিয়াই দিছোঁ। ধুনীয়াকৈ ৰঙচুৱা হৈ গৈছে। অকণ কম জুইত ভাজিছোঁ কাৰণ যাতে ভিতৰটো কেঁচা হৈ নাথাকে, ভিতৰলৈকে ভালদৰে সিজি যোৱাকৈ। এইকেইটা ধুনীয়া ৰঙা হৈ পৰিছে। এইকেইটা আমি এতিয়া নমাই ল'ম। আৰু বাকীকেইটাও আমি এইদৰে, বাকী পকৰিখিনি আমি এইদৰে ফ্ৰাই কৰি ল'ম। এয়া চাওক, এতিয়া আমাৰ ইয়াত মগু দাইলৰ পকৰি ৰেডি হৈ গৈছে। এই পকৰি খাবলৈ খুব টেষ্টি হয়। আপোনালোকে এইদৰে ঘৰত ট্ৰাই কৰি চাবচোন। ইয়াৰ লগত কিবা এটা চাটনি হ'লেতো ক'বই নালাগে।
যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে নতুন এটা ৰেচিপি ব্লগত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ। বাই বাই।